নগাঁৱত অব্যাহত সুদখোৰৰ সন্ত্ৰাস সুদ মাফিয়া ইৰাণৰ সন্ত্ৰাসত বহিৰাজ্যলৈ পলায়ন বহুজনৰ সুদখোৰক নিয়ন্ত্ৰণৰ সাহস নাই আৰক্ষীৰ সুদখোৰৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীৰ যি হুংকাৰ সেয়া হয়তো সকলোৰে মনত আছে এসময়ত সমগ্ৰ অসমতে সুদখোৰৰ বিৰুদ্ধে অভিযান চলোৱা হৈছিলে কিন্তু আজি সেই অভিযানৰ কেইমাহমানৰ পিছতেই পুনৰ সুদখোৰৰ সন্ত্ৰাসৰ এক অকৰিত অধ্যায় পোহৰলৈ আহিছে নগাঁৱত নগাঁৱৰ আমি এই যিটো বিল্ডিং দেখুৱাইছোঁ এই বিল্ডিংটো আছিলে অৰুণ শৰ্মা নামৰ এটা পৰিয়ালৰ সেই নগাঁৱৰ কুখ্যাত সুদখোৰ ইমৰাণ খান ওৰফে ইৰাণে এই বিল্ডিংটো দখল কৰিলে আৰু এইবিলাক যিবিলাক এনেকুৱা বহু বিল্ডিঙত বৰ্তমান নগাঁৱত ইৰাণে চলাই অনৈতিক কাৰ্যকলাপ হয় সুদখোৰক নিৰ্মূল কৰিবলৈ মুখ্যমন্ত্ৰীয়ে অসম আৰক্ষীক কঠোৰ নিৰ্দেশ দিয়াৰ পিছতো নগাঁৱত ইৰাণ ওৰফে ইমৰাণ খান নামৰ সুদখোৰৰ সন্ত্ৰাস অব্যাহত থকাৰ অভিযোগ উঠিছে সুদত টকা দি পিছত দাবী ধমকিৰে বহু লোকৰ ঘৰ বাৰী দখল কৰা ইৰাণৰ ভয়ত নগাঁও এৰি পলাবলৈ বাধ্য হৈছিল বহু ব্যৱসায়ী নগাঁও চহৰৰ মাজমজিয়াৰ অৰুণ শৰ্মা নামৰ লোকজনৰ ঘৰ আৰু ব্যৱসায়িক প্ৰতিষ্ঠান দখল কৰিছিল ইৰাণে ইৰাণৰ ভাবুকিত পৰিয়ালসহ নগাঁও এৰি পলায়ন কৰা অৰুণ শৰ্মাৰ বিল্ডিঙত এতিয়া মদ জোৱাৰ আড্ডা চলাৰ অভিযোগ বৃহস্পতিবাৰে নগাঁও আৰক্ষীয়ে ইৰাণে দখল কৰা বিল্ডিংটোত অভিযান চলাই উৎখাত কৰিছিল জোৱাৰ বৃহৎ ঘাটি কংগ্ৰেছ চৰকাৰৰ আমোলত শক্তিশালী হৈ উঠা ইৰাণ ওৰফে ইমৰাণে তেওঁৰ তিনিগৰাকী পত্নীৰ মাজত ভগাই দিছিল দুৰ্বৃত্ত সম্পত্তিসমূহ অৰুণ শৰ্মাৰ সম্পত্তি ইৰাণ খানে গতাই দিছিল মৃদুস্মিতা কাকতি বেগম নামৰ তেওঁৰ পত্নীগৰাকী অৰুণ কুমাৰ শৰ্মাৰ আছিলে তেখেতৰ ৱাইফৰ নামত আমিতো হেৰিক দিওঁ ভাড়া তেখেতৰ ৱাইফক দিওঁ মৃদুস্মিতা কাকতি ইৰাণৰ সন্ত্ৰাসত নগাঁও এৰা অৰুণ শৰ্মাই হেৰুৱা সম্পত্তি বিচাৰি আৰক্ষীৰ কাষ চাপিছিল যদিও কোনো লাভ নহয় একেদৰে ইৰাণে নগাঁও চহৰৰ আমোলাপট্টিত নতুন বজাৰ আজাদ নগৰ বৰভেটী আদি বহু ঠাইত সুদত টকা দি দখল কৰিছিল সম্পত্তি আই পি এছ আনন্দ মিশ্ৰ নগাঁৱৰ আৰক্ষী অধীক্ষক হৈ থকাৰ কালত ইৰাণক গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছিল যদিও আনন্দ মিশ্ৰ যোৱাৰ পিছৰে পৰা পুনৰ নগাঁৱত ইৰাণৰ সন্ত্ৰাস চলাৰ অভিযোগ এতিয়া ইৰাণৰ বিৰুদ্ধে নগাঁও আৰক্ষীৰ ৰহস্যজনক নিৰ্লিপ্ততাৰ সন্দৰ্ভতো ঘনীভূত হৈছে সন্দেহৰ নগাঁৱৰ পৰা নীলোৎপল বৰা News18 অসম নৰ্থ ইষ্ট নগাঁৱত অব্যাহত সুদখোৰৰ সন্ত্ৰাস সুদ মাফিয়া ইৰাণৰ সন্ত্ৰাসত বহিৰাজ্যলৈ পলায়ন বহুজনৰ সুদখোৰক নিয়ন্ত্ৰণৰ সাহস নাই আৰক্ষীৰ সুদখোৰৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীৰ যি হুংকাৰ সেয়া হয়তো সকলোৰে মনত আছে এসময়ত সমগ্ৰ অসমতে সুদখোৰৰ বিৰুদ্ধে অভিযান চলোৱা হৈছিলে কিন্তু আজি সেই অভিযানৰ কেইমাহমানৰ পিছতেই পুনৰ সুদখোৰৰ সন্ত্ৰাসৰ এক অকৰিত অধ্যায় পোহৰলৈ আহিছে নগাঁৱত নগাঁৱৰ আমি এই যিটো বিল্ডিং দেখুৱাইছোঁ এই বিল্ডিংটো আছিলে অৰুণ শৰ্মা নামৰ এটা পৰিয়ালৰ সেই নগাঁৱৰ কুখ্যাত সুদখোৰ ইমৰাণ খান ওৰফে ইৰাণে এই বিল্ডিংটো দখল কৰিলে আৰু এইবিলাক যিবিলাক এনেকুৱা বহু বিল্ডিঙত বৰ্তমান নগাঁৱত ইৰাণে চলাই অনৈতিক কাৰ্যকলাপ হয় সুদখোৰক নিৰ্মূল কৰিবলৈ মুখ্যমন্ত্ৰীয়ে অসম আৰক্ষীক কঠোৰ নিৰ্দেশ দিয়াৰ পিছতো নগাঁৱত ইৰাণ ওৰফে ইমৰাণ খান নামৰ সুদখোৰৰ সন্ত্ৰাস অব্যাহত থকাৰ অভিযোগ উঠিছে সুদত টকা দি পিছত দাবী ধমকিৰে বহু লোকৰ ঘৰ বাৰী দখল কৰা ইৰাণৰ ভয়ত নগাঁও এৰি পলাবলৈ বাধ্য হৈছিল বহু ব্যৱসায়ী নগাঁও চহৰৰ মাজমজিয়াৰ অৰুণ শৰ্মা নামৰ লোকজনৰ ঘৰ আৰু ব্যৱসায়িক প্ৰতিষ্ঠান দখল কৰিছিল ইৰাণে ইৰাণৰ ভাবুকিত পৰিয়ালসহ নগাঁও এৰি পলায়ন কৰা অৰুণ শৰ্মাৰ বিল্ডিঙত এতিয়া মদ জোৱাৰ আড্ডা চলাৰ অভিযোগ বৃহস্পতিবাৰে নগাঁও আৰক্ষীয়ে ইৰাণে দখল কৰা বিল্ডিংটোত অভিযান চলাই উৎখাত কৰিছিল জোৱাৰ বৃহৎ ঘাটি কংগ্ৰেছ চৰকাৰৰ আমোলত শক্তিশালী হৈ উঠা ইৰাণ ওৰফে ইমৰাণে তেওঁৰ তিনিগৰাকী পত্নীৰ মাজত ভগাই দিছিল দুৰ্বৃত্ত সম্পত্তিসমূহ অৰুণ শৰ্মাৰ সম্পত্তি ইৰাণ খানে গতাই দিছিল মৃদুস্মিতা কাকতি বেগম নামৰ তেওঁৰ পত্নীগৰাকী অৰুণ কুমাৰ শৰ্মাৰ আছিলে ইৰাণৰ ৱাইফৰ নামত আমিতো হেৰিক দিওঁ ভাড়া তেখেতৰ ৱাইফক দিওঁ মৃদুস্মিতা কাকতি ইৰাণৰ সন্ত্ৰাসত নগাঁও এৰা অৰুণ শৰ্মাই হেৰুৱা সম্পত্তি বিচাৰি আৰক্ষীৰ কাষ চাপিছিল যদিও কোনো লাভ নহয়
একেদরে ইরানে নগাঁও চহৰৰ আমোলাপট্টিত নতুন বজাৰ, আজাদ নগৰ, বৰভেটি আদি বহু ঠাইত সুদত টকা দি দখল কৰিছিল সম্পত্তি। আই পি এছ আনন্দ মিশ্ৰ নগাঁৱৰ আৰক্ষী অধীক্ষক হৈ থকাৰ কালত ইৰানক গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছিল যদিও আনন্দ মিশ্ৰ যোৱাৰ পিছৰে পৰা পুনৰ নগাঁৱত ইৰানৰ সন্ত্ৰাস চলাৰ অভিযোগ। এতিয়া ইৰানৰ বিৰুদ্ধে নগাঁও আৰক্ষীৰ ৰহস্যজনক নিৰ্লিপ্ততাৰ সন্দৰ্ভতো ঘনীভূত হৈছে সন্দেহ। নগাঁৱৰ পৰা নীলোৎপল বৰা, News18 অসম নৰ্থইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।